ট্রেক্টরখন আসলতে আস্তে আস্তে হে চলাব লাগে ও ট্রেক্টরটো আসলতে আস্তে আস্তে হে চলাব লাগে হি মারুতি বুলি ভাবি চলাই আছে সেইভাবে খুনা খাবই হি মারুতি ভাবি পলাই টয়োটা নিছনা ভাবি পলাই বিরাট স্পিডে চলাই আছে হিতো উল্টাবই প্রমোদ বড়ুয়ে আজি কি কই আছে হাতিটা সমষ্টি প্রমোদ বড়ুয়ে আজি কি কই আছে ষাটিটা সমষ্টি ষাটিটা সমষ্টি হাতিটা সমষ্টি নহয় বাবা হাতিটা নহয় বাবা আৰু গাহৰি মাংস খাব আৰু গাহৰি মাংস খাব মাটিৰ পাত্ৰ বহুত দিছে ৰে বাবা মাটিৰ পাত্ৰ বহুত দিছে ৰে বাবা প্ৰমোদ বৰক তীব্র সমালোচনা হাগ্ৰামা মহিলাৰে মাটিৰ পাত্ৰ লাগে যদি বেবি ফনা হওক নালাগে যদি প্ৰমোদ বৰৰ লগত যাওঁ বিপিএফৰ এবাৰ মূল মন্ত্ৰ প্ৰমোদ বড়ো হাতাও বিটিচি বচাও ইউপিপিএল দলে বিটিচি দাবী কৰা হাতিটা সমষ্টি কোনো কাৰণতেই গঠন নহয় অসমৰ বুদ্ধিজীৱী আৰু দিল্লীৰ বুদ্ধিজীৱী এই কথা নজনা নহয় প্ৰমোদ বড়োৱে ট্ৰেক্টৰখনক মাৰুতি বুলি চলাই আছে সেইবাবে খুনা খাই আছে আজি দিনটো আমাৰ কাৰণে ভাল দিন বুলি আমি ক'ব পাৰোঁ যে ভৈৰৱকুণ্ড ব্লক উদ্যোগত আজি যিটো জইনিং চেৰিমনিয়েল প্ৰগ্ৰাম ইয়াত কোন চিৰাং জিলাৰ পৰা এজন বিজেপি কৰ্মীটো নহয় জেনেৰেল ছেক্ৰেটাৰী এজন জেনেৰেল ছেক্ৰেটাৰী আৰু এজন যুৱ মঞ্চৰ ছেক্ৰেটাৰী সোমাইছে আৰু এজন ইউ পি পি এল সেইটো দেখি পেলাই আমি ক'ব পাৰোঁ যে বিজেপিয়ে কিয় সোমাই আছে আমাৰ দলত তাৰমানে প্ৰমোদ বড়োৱে শাসন কৰিব পৰা নাই বিজেপি কৰ্মীসকলক লৈ পেলাই সেইটোৱে উদাহৰণ নাই ইউ পি পি এল নহয় ইহঁতে বিজেপিৰে এইটো শইকীয়া মই ইহঁতৰ কথা একো ৰিপ্লাই নিদিম বা একো নকওঁ মই মুঠতে এইবাৰ আমাৰ কথাটো হ'ল দৰং ওদালগুৰিত আমাৰ লোকসভাত আমি কেণ্ডিডেট দিম নাই নাই এনেকুৱা আণ্ডাৰষ্টেণ্ডিং আমাৰ লগত নাই আমি কাৰো লগত আণ্ডাৰষ্টেণ্ডিং নাই এতিয়া বিজেপিৰ লগতো নাই কংগ্ৰেছৰ লগতো নাই আমি অকলশৰীয়া অকলে কেণ্ডিডেট দিব খেলিব প্ৰমোদ বড়ো বি টি চি চলাব পৰা নাই যদি চলাব পাৰিলে হয় ইয়াৰ উপযোগী দল বিজেপি কৰ্মীসকলে বি টি চি অঞ্চলৰ কিয় সোমাই আছে আমাৰ দল অ ট্ৰেক্টৰটো আচলতে আস্তে আস্তেহে চলাব লাগে সি মাৰুতি ভাবি পেলাই টয়োটা নিচিনা ভাবি পেলাই বিৰাট স্পীডত চলাই আছে সেইটো উল্টাবই একদম নাই নাই সেইটো পিছৰ কথা আমাৰ ডিচিশ্যন আছে আমি কেণ্ডিডেট দিব চিয়'ৰ ষাঠিটা সমষ্টি নহয় ইয়াত আমি আমাৰ অসমৰ বুদ্ধিজীৱী বা দিল্লীৰ বুদ্ধিজীৱী ইমান বুৰ্বক নহয় যেতিয়া চুক্তি কৰিছিল আমি তেতিয়াহে আমি ষাঠিটা সমষ্টি বিচাৰিছিল জানে আমি কি কাৰণত ষাঠিটা সমষ্টি বিচাৰিছে বুদ্ধিজীৱীসকলেও বুজি পায় কিয় বিচাৰিছে আৰু বুদ্ধিজীৱীসকলেও আমাক যে ষাঠিটা সমষ্টি বনাই দিয়া নাই ইয়ো আমি বুজি পায় কিন্তু প্ৰমোদ বড়োৱে আজি কি কৈ আছে ষাঠিটা সমষ্টি ষাঠিটা সমষ্টি ষাঠিটা নহয় বাবা চৈধ্যটা বনাব প্লাছ ছিক্স ষাঠিটা এইটোকে বুৰ্বক বনাই আছে আৰু গাহৰি মাংস খাব হা মাটিৰ পাত্ৰটো এক নম্বৰ এজেণ্ডা সেইটোৱে মই প্ৰথমবাৰ কাম কৰিম মাটিৰ পাত্ৰ বহুত দিছে ৰে বাবা প্ৰমোদ বড়োহে দিয়া নাই বন্ধ কৰিছে কি কিছুমান কিমান হাজাৰ হাজাৰ মানুহে মাটিৰ পাত্ৰ পাইছে হিচাপ কৰকচোন চবেই পাইছে এইবাৰো পাবো হা এক নম্বৰ এজেণ্ডাই হ'ল মাটিৰ পাত্ৰ দিয়া আজিতো এতিয়া হ'ব বিজেপি আৰু ইউ পি পি এলৰ বহুত কৰ্মী নেতাই যোগদান কৰিব এইটো ভৈৰৱকুণ্ড ব্লকৰ কিন্তু আজি প্ৰথমবাৰ জইন কৰিছে সেই যে চিৰাং জিলাৰ বিজেপিৰ জেনেৰেল ছেক্ৰেটাৰী আৰু এজন যুৱ ছেক্ৰেটাৰী আৰু এজন ইউ পি পি এলৰ কৰ্মী ইহঁতে কোন চিৰাঙৰ মানুহ নাই এইটোতো আমাৰ অলৰেডি ডিচিশ্যনেই হৈ গ'ল ওদালগুৰি দৰং এইটো লোকসভাত আমাৰ বি পি এফৰ পৰা কেণ্ডিডেট থাকিব নাই নাই বি টি চিত প্ৰমোদ বড়োৱে চলাব পৰা নাই
শাসন কৰিব পৰা নাই সেই কাৰণে আজি বহুত বিজেপি কৰ্মী নেতা সকলে আমাৰ দলত হুমাইছে এটো স্পষ্ট কথা নহলে হি শাসন কৰি আছে বিজেপি কৰ্মী সকলক অলপ ছাব পাৰিব লাগিছিল হি ছোৱা নাই কোনো আদত কৰা নাই ইমান কষ্ট কৰি ইহঁতে চৰকাৰ চলাইছে চৰকাৰ বনাব দিছে বিজেপিৰ সাপোৰ্টৰ ইউপিএফএল কিন্তু ইউপিএফএল দলৰ পৰা বা প্ৰমোদ বড়োয়ে বিজেপি কৰ্মী নেতাসকলক চাব জানিব লাগিছিল কিন্তু চোৱা নাহি যাৰ কাৰণে আজি বিপিএফৰ লগত থাকিহে আমি বিটিচিটো কাম কৰিব পাৰিব বুলি বিজেপিৰ কৰ্মী নেতাসকলে আজি সোমাই আছে নাই এনেকুৱাতো আলোচনা হোৱা নাই আমাৰ মাজত ইহঁতে বিজেপিৰ পৰা আমাৰ দলত সোমাইছেহে এনেকুৱা বিজেপি বিপিএফ চৰকাৰ বনাব বুলি এনেকুৱা আলোচনা হোৱা নাই বা এনেকুৱা ফৰ্মুলাত নাই এতিয়া ওদালগুৰি জিলাৰ ভাৰত ভূটান সীমান্তৱৰ্তী শান্তিপুৰত বিপিএফ দলৰ ভৈৰৱকুণ্ড ব্লক কমিটিৰ উদ্যোগত বিপিএফ দলৰ বিশাল যোগদান সভা সভাত উপস্থিত বিপিএফ দলৰ সভাপতি হাগ্ৰামা মহিলাৰী বিপিএফ দলৰ নীতি আৰু আদৰ্শক ভাল পায় ইউপিপিএল বিজেপি কংগ্ৰেছ দলৰ পৰা গৰাখহনীয়া হৈ বিভিন্ন প্ৰান্তৰ পৰা 2700 গৰাকী নেতাকৰ্মীৰ লগতে বিভিন্ন জাতি জনগোষ্ঠীৰ লোকে হাগ্ৰামা মহিলাৰীৰ উপস্থিতি বিপিএফৰ দলত যোগদান কৰে মাজবাটৰ পৰা নৰেশ কলতাৰ ৰিপৰ্ট এ নিউজ 24x7